নমস্কাৰ বন্ধু-বান্ধৱী সকল, নিখিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজি আপোনালোকলৈ লৈ আহিছো সুজিৰ হালৱা। ঘৰতে কেনেকৈনো পাৰফেক্ট সুজিৰ হালৱা বনাব পাৰি তাকে আজিৰ এই ৰেচিপি ভিডিঅ'টিত আপোনালোকক দেখুৱাম। গতিকে দেৰি নকৰি বলক বনাবলৈ আৰম্ভ কৰো সুজিৰ হালৱা। সুজিৰ হালৱা বনাবলৈ মই লৈছো 1 কাপ সুজি, আধা কাপ চেনি, 1 কাপ সুজিৰ বাবে আধা কাপ চেনি লৈছো, 1/3 কাপ ঘিউ, আৰু এয়া লৈছো কেটামান কাজু আৰু কেটামান কিশমিশ। তাৰ পাছত এয়া লৈছো 2 কাপ গাখীৰ, 1 কাপ সুজিৰ কাৰণে 2 কাপ গাখীৰ লৈছো, আৰু ইয়াতে দিম 1 কাপ পানী। প্ৰথমে আমি সুজিখিনি শুকানে ভাজি লম। এয়া গেছটো জ্বলাই পেন এটা গৰম কৰি সুজিখিনি দি দিছো। এতিয়া লো ফ্লেমত 3-4 মিনিটৰ বাবে আমি সুজিখিনি ভাজি লম। এয়া আমাৰ সুজিখিনি ভজা হৈ গৈছে। এতিয়া গেছৰ ফ্লেম অফ কৰি সুজিখিনি এখন কাঁহীত নমাই ৰাখিম। এতিয়া পুনৰ কেৰাহীটো গৰম কৰিছো আৰু ইয়াতে ঘিউখিনি দি দিছো। ঘিউখিনি গৰম হোৱাত ইয়াতে ভাজি ৰখা সুজিখিনি দি দিছো। ঘিউত আমি সুজিখিনি 2 মিনিটৰ বাবে ভাজি লম। গেছৰ ফ্লেম লোত ৰাখিব আৰু লো ফ্লেমতে সুজিখিনি এনেকে লৰাই লৰাই ভাজি ল'ব। অলপ সময় ভজাৰ পাছত এয়া চাওক সুজিখিনি অলপ ৰঙচুৱা হ'বলৈ ধৰিছে। এইখিনি হৈ যাব। এতিয়া আমি ইয়াতে দিম গাখীৰ আৰু পানীৰ মিশ্ৰণখিনি। গোটেইখিনি গাখীৰ দিয়া নাই, অলপ ৰাখি দিছো পাছত দিবলৈ। গাখীৰ দিয়াৰ পাছত এইখিনি আমি এতিয়া ভালদৰে মিহলাই দিব লাগিব। সুজিৰ হালৱা আপোনালোকে অকল গাখীৰেও বনাব পাৰিব। মই ইয়াতে গাখীৰ আৰু পানী মিক্স কৰি দিছো। আপোনালোকে যদি অকল গাখীৰেই বনাব বিচাৰে তেতিয়াহ'লে গাখীৰৰ পৰিমাণ সৰহকৈ দিব লাগিব। অৰ্থাৎ 1 কাপ সুজিৰ বাবে আমি 3 কাপ গাখীৰ দিব লাগিব। সুজিখিনি একেৰাহে এনেদৰে হেতাৰে লৰাই থাকিব যাতে কেৰাহীত লাগি নধৰে। অলপ সময় ভালদৰে সুজিখিনি সিজাই লোৱাৰ পাছত এতিয়া আমি ইয়াতে দিব লাগিব চেনি। মই এয়া চেনিখিনি দি দিছো। চেনিখিনি দিয়াৰ পাছত আমি এইখিনি পুনৰ ভালদৰে মিহলাই দিম। বন্ধু-বান্ধৱীসকল, এইখিনিতে এটা ৰিকুৱেষ্ট কৰিছো, যদি আপোনালোকে এই চেনেলটোত নতুনকৈ ভিজিট কৰিছে বা এতিয়ালৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক নিখিতাস কিচেন। লগতে নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সময়মতে পাই থাকিবলৈ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া চাওক চেনিখিনি ভালদৰে মিহলি গৈছে। এতিয়া আমি ইয়াতে ৰাখি থৈ দিয়া গাখীৰখিনি দি দিম। এতিয়া পুনৰ আটাইখিনি ভালদৰে মিহলাই দিম। চাৰি মিনিটমান লৰাই থকাৰ পাছত এয়া চাওক গাখীৰখিনি শুকাই গৈছে আৰু সুজিখিনিও ডাঠ হ'বলৈ ধৰিছে। এতিয়া মই ইয়াতে কাজু আৰু কিশমিশখিনি দি দিছো আৰু এবাৰ ভালদৰে মিহলাই দিছো।
বেছি লৰাই থাকিলে এইখিনি আৰু গোটা হৈ যাব, গতিকে এইখিনিতে হৈ যাব। এয়া আমাৰ চুজিৰ হালৱা ৰেডি হৈ গৈছে, গতিকে গেছৰ ফ্লেমটো অফ কৰি দিছো আৰু চুজিখিনি গৰমে গৰমে চাৰ্ভ কৰিছো। আপোনালোকেও এইদৰে ঘৰতে চুজিৰ হালৱা বনাই খাওক আৰু কেনে পালে আপোনালোকৰ অনুভৱ মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব। পুনৰ নতুন এটা সহজ আৰু সোৱাদ লগা ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছো, ধন্যবাদ।